মই প্ৰথমতে ধন্যবাদ দিব বিচাৰো এছি মৰছাৰ নগাঁও জিলাৰ প্ৰভাৰী আৰু অফিচ ছেক্ৰেটৰী চিৰঞ্জীৱ পাঠক ডাঙৰীয়াক তাৰপিছত ধন্যবাদ দিব বিচাৰো আমাৰ হয়বৰগ মণ্ডলৰ এছি মৰছাৰ সম্পাদিকা সভানেত্ৰী গীতি মল্লিকা বাইদেউ আজি তেওঁলোকৰ বিশেষ পদক্ষেপত আজি বানপীড়িত ৰাইজৰ ওচৰত তেওঁলোক উপস্থিত হৈ তেওঁলোকক অলপমান খোৱা যোগাৰ ধৰিছে আৰু তেওঁলোকে ইমান ভালকৈ পৰিচালনা কৰিছে বস্তুখিনি ভালেই লাগিছে সকলোৱে পাইছে কিবা এটা এইখিনি সময়ত এই আৰ্তসকলৰ ওচৰত থিয় হৈ মাত এষাৰ দিয়াটোৱে ডাঙৰ কথা তাৰ উপৰিও তেওঁলোকে ব্যক্তিগত সান্দৰ পৰা আজি আমাৰ ৰাইজক অকণমান খোৱা যোগাৰ ধৰিছে সেইবাবে ভাল লাগিল সকলো অহাৰ বাবে গতিকে ৰাইজো সুখী সদায় আশা কৰোঁ সদায় তেওঁলোক ৰাইজৰ ওচৰত এনেকৈয়ে থাকক মই ছয় নং মহলাৰ মহলা আয়ুক্ত হিচাপে তেওঁলোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু আজি প্ৰায় 150 মানুহৰেই তেওঁলোকে ব্যৱস্থা কৰিলে সকলোৱে ভালদৰে পাইছে হয় মই চিৰঞ্জীৱ পাঠক মই বিজেপি এছ চি মৰ্চা ষ্টেট অফিচ ছেক্ৰেটৰী আৰু লগতে মই নগাঁৱৰ প্ৰভাৰী দায়িত্বটো আছোঁ এছ চি মৰ্চা পিনে পৰা আজি দুদিনমান আগৰ পৰা আমাৰ হয়বৰগ মণ্ডলৰ সভানেত্ৰী আমাৰ গীতি মল্লিকা বাইদেউৰ লগত মই যোগাযোগত আছিলোঁ যিখিনি ধৰক ইয়াত আমাৰ ফ্লাডত যিখিনি এফেক্টেড মানুহ হৈছে এফেক্টেড এৰিয়াখিনি যিখিনি বান সাহাৰ্যৰ কাৰণে অসুবিধা হৈ আছে তাত তেওঁলোকৰ লগত কথা পাতি মোৰ নিজৰ ব্যক্তিগত পিনে পৰা মই এটা আগবঢ়াব আহিছোঁ তেওঁলোকৰ কাৰণে সাহায্য হিচাপে তাৰ লগত তাৰমানে মই অশেষ ধন্যবাদ জনাব জনাইছোঁ মই হয়বৰগ মণ্ডলৰ বাইদেউক যে তেওঁ গোটেইখিনি মানুহক একগোট কৰি মাতি আজি ৰাতিপুৱাৰ পৰা আমি এইটো কাৰ্যসূচীত লাগি আছোঁ যিমানখিনিলৈকে পাৰোঁ মই নিজক সহায় কৰি গৈ আছোঁ যদি কিবা কোনোবা অসুবিধা পাইছে বা হয়বৰগ মণ্ডলৰ বাইদেউক মই ক্ষমাও বিচাৰিছোঁ কিবা যদি ক'ৰবাত যদি খেলি মেলি এটা হৈছে অসুবিধা এটা হৈছে মানে ক্ষমা দুখিত হ'ব তাৰমানে যদি কিবা ভুল হৈছে ক্ষমা কৰিব বিশেষ কেনেকৈ ক'বলৈ একো নাই যিহেতু ফ্লাডটো চবতে হয় এটা ডিজাষ্টাৰ এটা আজি আমাৰ ধৰক বহুতে কয় যে অসমত বানপানী পিছত অসমত বুলি নহয় বিশ্বতে চবতে বানপানী হয় আমেৰিকাৰ নিচিনা এখন ডেভেলপ জেগাতো বানপানী হয় চ' সেইটোত ধৰক আমি কাবা কোনোবা চৰকাৰক দুখ দি লাভ নাই সেইটো এটা নেচাৰেল ডিজাষ্টাৰ হয় এটা আমাৰ প্ৰাকৃতিক দুৰ্যোগ এটা আহেই তাৰ মাজত আমি চবেই এক লগ হৈ পেলাই যেন যিখিনি মানুহ ভুক্তভোগী হৈছে তেওঁলোকক যেন আমি সহায় কৰি আগবঢ়াই নিব পাৰোঁ এইখিনি আশাৰে মই আজি আহি পেলাই নগাঁৱত উপস্থিত হৈছোঁহি ধন্যবাদ